করে সকলোৱে দিল থামকে বহিলক কারণ এটা হবলে গৈছে গ্র্যান্ড ফিনালে দুই গৰাকী মহিলা ফাইনালিস্টে যাতে আগৰ স্বেক অব্যাহত রাখে মন চলে আহিবলে আহ্বান চলাইছো তোর যদি খেলিবলে মন নাই কে কই দেই তাই না হারিবি গম পাইছ রে প্রথম খেলখন হারিলি এখানে তো দুটা খেলিবলে হয় তো কিন্তু দগড়া বেতন দিম না তোমায় কই দে কই দে যদি খেলিবলে মন নাই কই দে বক্সিং এই গলা কাপড়াকে জালবারে খাওয়াই সময় আহি গল পুৰা কবা চাবি দেই উঠনি খেলখন চাই মজা লাগিলে হাত আকৌ দেই উঠনি যেনিবা কমকে খালা এইবাৰ তুমি নিজকে ছেকেণ্ড চান্স দিছা গতিকে কুবন খাবলৈ ৰেডি থাকা দুই গৰাকী লাগে মোৰ ফালৰ পৰা শুভেচ্ছা থাকিল দেই বেল বজাৰ লগে লগে খেল আৰম্ভ কৰি দিব আপোনাক আৰু আপোনাক দুইজনকে শুভেচ্ছা জনালো দেই
আমাৰ চেম্পিয়নশ্বিপ জিকাৰ বাবে আমাৰ এই বিজয়ী খিতাপটো আপোনালোকে দুইজনে পোৱাৰ বাবে শুভেচ্ছা থাকিল দুইজনলে। আগলৈও এনেকুৱা বক্সিং পাতি গৈ থাকিম আৰু, আপোনালোকে আহি থাকিব দেই প্ৰতিযোগিতাত এই অংশগ্ৰহণ কৰিবলৈ। শুভেচ্ছা দুইজনলৈ জনালো আৰু, ধন্যবাদ দেই। আইঅ তাই জিকিলি, ইমান পৰি পৰি দুখ পালো আৰু, কিছু মাৰ খালো, এতিয়া থৰি পেলাই নিদিবি আৰু। এই ধকা মজা মজা তই জিকি গলি, এতিয়া আকৌ পিছত পাৰ্টিটো দিব লাগিব দেই, 50,000 পাই আছ তই, পাৰ্টিটো দিব লাগিব আবই তেতিয়াহ'লে, গৈ থাকো নে কি ক, গৈ পিনে ঠিকছে পাৰ্টি কৰিব লাগিব, আমি লাগিলে বজাৰ চজাৰ কৰি দিম বৈ। পাৰ্টি দিব লাগিব দেই, কৰি থাক এতিয়া, হেৰি বোলাকে আৰু, গৈ থাকো নে কি কয়, মজা লাগিলে সঁচাকৈ দেই, বেলেগ মাৰণ দিলে আকৌ সেইটোক, প্ৰথমে আপুনি প্ৰথম ৰাউণ্ডত খালে বাৰু মাৰণ, মিছা নকওঁ, পিছৰ ৰাউণ্ডত কিন্তু কিছু দিলে আকৌ দেই, তহঁতি এৰি দিলেহে যাব পাৰিম, এৰি দিয়া আকৌ, নামি পেলাই তই দিব লাগিব, তহঁতি দাঙি থৈছে আৰু, নাহে নমা নমা নমা, মেডেলটো ভিতৰত থৈ ললোগে, এতিয়া কি বুলি কয় নাচি থাকো পুৰা, ৰহ তহঁতিও নাচ পুৰা, হৈ যাব দে মোৰ সঁচাকে, নানাচো আমাৰ নাচিব নোৱাৰো দেই, তহঁত কেইটা বহ, পাহাতে দিব লাগিব ঠিকছে, মই এতিয়া বজাৰ পিনে যাওঁ, তহঁতকেইটা আমাৰ ঘৰতে থাক আৰু, তপে চাই মই বজাৰ পৰা আহোগে, কিবা কিবি সৰহকে লৈ আনোগে আকৌ, খাবলৈ কিন্তু সৰহকে কিবা কিবি বস্তু লৈ আনিবা আকৌ দেই, ঢেৰ কিবা কিবি খাম আকৌ, খাবলৈ মন গৈছে ঠিকছে, লৈ আনিব দেই, ঢেৰ কিবি কয় ঢেৰ বস্তু, এতিয়া পৰা আমি আপোনালোকৰ ঘৰতে থাকিম আৰু, পূৰা ফুৰ্তিকে থাকিম, সঁচাকে দেই, এই তহঁতি চিন্তা নকৰিবি, ঢেৰ বস্তু লৈ আনিম খাবলৈ, মুঠতে এতিয়া তপে চাই মই গৈ আহোগে, কি বোলে এখিনিমান বস্তু লৈ আনোগে, ৰহ তহঁতি কেইটা থাক, তাৰপিছত ঠিকছে ফূৰ্তি কৰিম, শ্ৰেণীবোৰত বোলে ডব্লিউ ডব্লিউ ই বোলে পাতিছিলে বোলে, তই বোলে খেলিবলৈ কৈছিলি হেনো, আৰু বোলে জিকি আহিলি বোলে, বাটতে সত্যাদাৰ পাই আপুনি কৈছে, হয় নাই কথাটো, হয় হয় এই কি বোলে জিকিলো আৰু, তাকে এই কি বোলে এতিয়া তাকে কিবা কিবি বস্তু আনোগে, তহঁতি থাক নহ'লে, কি বোলে পাৰ্টি কৰিম ঠিকছে, নে কি ক, নহয় পাৰ্টি কৰাটো দুৱা কথা বাৰু, তই কামচে কাম ক'ব পাৰ নহয়, বোলে তাত বোলে পাতিছা, ময়ো খেলিলোগে হেঁতেন, কিজানি ময়ো জিকিলোহেঁতেন, তাৰপৰা পেটকোলা মানুহ দে সঁচাকে, ক'ব পাৰ কামচে কাম, সেই মোক সেই সত্যাদাহে ক'লে কিবা ঘপককে মই পাহৰি থাকিলোঁ, সেইটো বুলি নহয় আৰু দে, বেয়া পাই নাথাকিবি, এতিয়া জিকিলোঁ মেলিলোঁ কিবা এই তহঁতক মাতিম বুলি ভাবিছিলোঁ, এতিয়া কিবা কিবি বস্তু আনোগে ঠিকছে, পাৰ্টিটো কৰিম, খানাটো খাম, তহঁতি থাকি দে আৰু, পোৱালিকেইটা থাকিবই নহয়, বহি দে আমি পাম, সেই তপে চামে যাম এতিয়া, বেয়া পাই নাথাকিবি আৰু দেই, সেই মই সেই তেনেকৈ বুলি ভবা নাই, হ'ব হ'ব তেতিয়াহ'লে আনগে যা, সেইবোৰ ধৰি নাথাকো বাৰু, জিকিলি যদি তেতিয়াহ'লে খানাটো ঠিকছে কৰিব লাগিব, আনগে যা, ৰখি আছো আমি পোৱালিকেইটাৰ লগতে আছো আৰু, ফূৰ্তি কৰিব লাগিব, 50,000 পালি আৰু, বহুত পালি দেই, অঁ তাৰ পিছত বৈ তেতিয়াহ'লে বজাৰ কৰি আহোগে ঠিকছে, এইপিনে সত্যাদাহঁতক প্ৰদীপদাহঁতকো মাতি দিব লাগিব পাই, মানুহখিনিক মাতি দিম আৰু গোটেইখিনি, যাওঁ বৈ, অঁ তাহাঁতকেইটা থাক তেতিয়াহ'লে, তাৰ পিছত মই আহোগে বজাৰ পৰা দেই, ইয়াতে থাক আৰু সোনকালে পামহি, আহোঁতে একেবাৰে বাকী এই মানুহখিনিকো মাতি পিনি লৈ আনিম আৰু, থাক তহঁতি।